উভতি আহিছো বিৰতিৰ পাছত সঁচাকৈ আপোনালোকে দেখিবলৈ পালে ৰাইজৰ ব্যাপক সঁহাৰি কিন্তু কি কয় দীপেন বৰুৱাই আৰু আমাৰ এই ৰিয়েলিটি শ্ব' আৰম্ভ হোৱাৰ পূৰ্বে দীপেন বৰুৱা আহিছিল আমাৰ ষ্টুডিঅ'লৈ আৰু অনুপম চক্ৰৱৰ্তীৰ এক বিশেষ অনুষ্ঠানত ভাগ লৈছিল এই শিল্পীজনে আৰু ক'লে এটা প্ৰস্তাৱ লৈ মই আপোনাৰ ওচৰলৈ গৈছিলোঁ মোৰ নিজৰ বিশ্বাস হোৱা নাই যে মই কি নাম দি মাতিম এটা ৰিয়েলিটি শ্ব'ৰ প্ৰাৰম্ভিক কাম কৰিব পাৰিম কিন্তু মোৰ এটা সপোন আছিল কিন্তু যে আপোনাৰ গান সৰুৰ পৰা শুনো খুব ভাল লাগে আৰু মোৰ এটা সদায় নিজে বিশ্বাস কৰোঁ যে এজন মানুহক জীয়াই থাকোঁতেই সন্মান দিব লাগে অসমীয়া সমাজত আমাৰ এইটো এটা ডাঙৰ সমস্যা আৰু আপোনাৰ গৌৰৱ উজ্জ্বল 50 বছৰ এই শব্দটো শুনাৰ পিছততো মোৰ ভাল লাগি গ'লেই আপুনি কি অনুভৱ কৰে প্ৰথম অনুভৱ আপোনাৰ প্ৰথমে মই তোমালোকক আছাম টকছক ধন্যবাদ জনাইছোঁ এনেকুৱা এটা কাম আগবাঢ়ি কৰিবলৈ আগবাঢ়িছা বিশেষকৈ মই গোৱা গীতবোৰৰ ওপৰত ৰিয়েলিটি শ্ব' এটা কৰিব ওলাইছা আৰু তুমি কৈছাই যে সমগ্ৰ অসমৰ পৰা খুব সাংঘাতিক সঁহাৰি পাইছোঁ মোক ফোনত কৈছিলা সেইকাৰণে বেছি ভাল লাগিছে আৰু অকল মোৰ গানৰে নহয় এনেকুৱা কৰিব লাগে আচলতে জীয়াই থকা অৱস্থাত কৰিলে অলপ ভাল লাগে আচলতে হয় নহয় মৃত্যুৰ পিছতো আমি একো গম নাপাওঁ তেতিয়া মৃত্যুৰ পিছত বন্দুক ফুটাই পেলাই সন্মান জনালেও লাভ নাই মই একো আমি গম নাপাওঁ গতিকে জীয়াই থাকোঁতে তুমি যে কৰিছা অকল মোৰ বুলি নহয় বেলেগৰ অন্যৰ কৰা হ'লেও মই খুব ভাল পালোঁহেঁতেন তোমালোকে মোক যেতিয়া মোৰ গানৰ কাৰণে ছিলেক্ট কৰিছা মোক ছিলেক্ট কৰিছা বা মোৰ গীতৰ ওপৰত কৰিব বিচাৰিছা সেইকাৰণে মই পুনৰ তোমালোকলৈ বহুত ধন্যবাদ জনাইছোঁ ভালে জালে ও লাহি বিৰিনা কুমলীয়া গছৰ ফুলিয়া কপো ফুল ও দেহি খোত পালাচিত বিয়াকুল হাবি ভাঙি দেখিলো বৰি ভগাই ছিগিলো হল হাঁহি পাহি মনৰিয়া ফুল কোনে আজি আবেলি মৰম নিলেহি তুলি কোনে আজি আবেলি মৰম নিলেহি তুলি এই বেলুনে ৰঙা বেলুনে আল ফুলিয়া কপ ফুল অ দেহি কত পালাচিত বিয়াকুল দেখন নেদেখা নদীৰ হে পাৰে ফুলিছে হাঁহিৰ হে ৱালি মই চাই থাকোঁ ইপাৰৰ পৰা নোৱাৰো আনিব বুতলি এখন নেদেখা নদী সিপাৰে আজি আপোনালোকে দেখিবলৈ পালে কি নাম দি মাতিমৰ আৰম্ভণিৰ সেই বৰ্ণিল দৃশ্যসমূহ আৰু অহা খণ্ডৰ পৰা আপোনালোকে দেখিব অডিশ্যন ৰাউণ্ডৰ বিভিন্ন দৃশ্য গতিকে চাবলৈ নাপাহৰিব কি নাম দি মাতিম পৰৱৰ্তী খণ্ডত দেখিবলৈ পাব কি নাম দি মাতিম ৰিয়েলিটি শ্ব'ৰ অডিশ্যন হ'ব মাতিম তোমাক কোনে আজি আবেলি
মরম দিলে হি তুলি এই বেলুনে আমার আসাম টক্সৰ কাৰ্যালয়ৰ পৰা 15 জনীয়া দলটো নহল নহল আৰু অহা খণ্ডৰ পৰা আৰম্ভ হ'ব কি নাম দি মাতি বৰ দাদি না আজি এই নাই হোৱা ৰব সেই দিনৰ পিছৰ দিনাই হৈছিলে কি নাম ইয়ে নাম অফিচ ৰমেশ বৰুৱা আছিল ৰমেশ নে ৰমেন সংস্কৃত না যাৰ আৰু এই দৰে হৈছিল প্ৰস্তুত আৰু সেয়াও কম এই নাই হোৱা ৰব কি আছিলে প্ৰথম লাইনটো এক এক সুন্দৰ পৰিৱেশে বিৰাজ কৰিছিল অ মই যদি কৈয়ে দিওঁ তেতিয়াহ'লে আকৌ আৰু আসাম টক্সে এক বেলেগ নহয় কি তাৰ পিছতে লাইনটোৱে পাহৰিলোঁ নহয় এইটোৱে টুৰ আছিলে চ' মোৰ সেই যাত্ৰা বা লুক এট দিছ নাই হোৱা ৰব এই লাগি ধৰিলোঁ নহয় ব্ৰজেন বৰুৱা দীপেন বৰুৱা মই কি যে কৈ আছোঁ Come on, Sweetie!